হাই বন্ধুসকল নমস্কাৰ মই তপন দাস তোমালোকৰ আছাম ইউটিউব চেনেল টেকনিকেল এছ'চিয়েল বন্ধুসকল মই আজি তোমালোকক দেখুৱাম তোমালোকৰ ইলেক্ট্ৰিচিটি বিল কেনেকৈ চেক কৰিব পাৰি অনলাইন আৰু বন্ধুসকল তোমালোকৰ ইলেক্ট্ৰিচিটি বিল কেনেকৈ ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰিব পাৰি আৰু তোমালোকৰ ইলেক্ট্ৰিচিটি বিল পে'মেণ্ট কৰাৰ পিছত যিখন ৰিচিপ্ট ওলায় সেই ৰিচিপ্টখন তোমালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিবা মই সম্পূৰ্ণ ডিটেইলছ তোমালোকক দেখুৱাই দিম তোমালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিবা তো বন্ধুসকল তোমালোকে ঘৰত বহিয়ে তোমালোকৰ মোবাইলৰ পৰা কৰিব পাৰিবা ইয়াৰ কাৰণে তোমালোকে কোনোবা এটা ব্ৰাউজাৰ খুলি ল'ব লাগিব মই গুগল ক্ৰোম ব্ৰাউজাৰ খুলি লৈছোঁ ইয়াত তোমালোকে চাৰ্চ কৰিব লাগিব ইয়াত তোমালোকে লিখিব লাগিব appdcl.org তোমালোকে চাই ল'বা মই ইয়াত লিখি দিছোঁ লিখি তোমালোকে চাৰ্চ কৰি দিব লাগিব মই চাৰ্চ কৰি দিছোঁ চাৰ্চ কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে যাব লাগিব ইয়াত যে লিখা আছে appdcl ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব ইয়াত তোমালোকে যাব লাগিব ইয়াত যে লিখা আছে ভিউ ইলেক্ট্ৰিচিটি বিল ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব আৰু বন্ধুসকল যদি তোমালোকে অনলাইন ইলেক্ট্ৰিচিটি বিল পে'মেণ্ট কৰিব বিচাৰা ইয়াৰ কাৰণে মই আগতে ভিডিঅ' এটা বনাই থৈছোঁ তাত গৈ তোমালোকে চাই ল'বা মই ইয়াৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিম তাত গৈ তোমালোকে চাই ল'বা অনলাইন ইলেক্ট্ৰিচিটি বিল কেনেকৈ পে'মেণ্ট কৰিব লাগে তো বন্ধুসকল মই আজি তোমালোকক দেখুৱাম তোমালোকৰ ইলেক্ট্ৰিচিটি বিল কেনেকৈ চেক কৰিব পাৰি ইয়াৰ কাৰণে তোমালোকে ভি ইলেক্ট্ৰিচিটি বিলৰ ওপৰত ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে কনজিউমাৰ নাম্বাৰ দিব লাগিব তোমালোকৰ ইলেক্ট্ৰিচিটি বিলত কনজিউমাৰ নাম্বাৰটো দিয়া থাকে সেই বিলৰ পৰা চাই তোমালোকে ইয়াত বহুৱাই দিবা মই কনজিউমাৰ নাম্বাৰ বহাই দিওঁ মই কনজিউমাৰ নাম্বাৰ বহাই দিলোঁ ইয়াৰ পিছত তোমালোকে ইয়াত যে কাৰ্চৰ অপশ্যনটো আছে ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰি দিব লাগিব মই ক্লিক কৰি দিছোঁ ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে চাই ল'বা ইয়াত দিয়া আছে বিল নাম্বাৰ তোমালোকৰ ইয়াত বিল নাম্বাৰ আহি গৈছে তোমালোকৰ ইয়াত বিল ডেট আছে তোমালোকৰ ইলেক্ট্ৰিচিটি বিলৰ ডেট কিমান সেই ডেটটো ইয়াত দিয়া আছে ইয়াৰ পিছত তোমালোকৰ ইয়াত চাই ল'বা ইয়াত ডিউ ডেট দিয়া আছে ইয়াত লিখা আছে ডিউ ডেট চাই ল'বা ইয়াত ডিউ ডেট দিয়া আছে তোমালোকৰ লাষ্ট ডেট কিমান সেইটো দিয়া আছে তাৰপিছত ইয়াত দিয়া আছে বিল এমাউণ্ট অৰ্থাৎ তোমালোকৰ বিল কিমান আহিছে সেইটোও দিয়া আছে ইয়াৰ পিছত তোমালোকে ছাইডৰ পিনে যাবা তোমালোকৰ ইয়াত চোৱা নেট বিল অৰ্থাৎ টোটেল বিল আছে আৰু বন্ধুসকল এই বিলখন ডাউনলোড কৰাৰ কাৰণে তোমালোকে ইয়াত যে আছে PDF অপশ্যনটো ইয়াৰ ওপৰত ক্লিক কৰি দিব লাগিব ইয়াৰ ওপৰত ক্লিক কৰিলে তোমালোকৰ ইলেক্ট্ৰিচিটি বিলখন ডাউনলোড হৈ যাব মই তোমালোকক দেখুৱাই দিছোঁ ইয়াক ডাউনলোড কৰি ইয়াৰ কাৰণে তোমালোকে ইয়াৰ ওপৰত ক্লিক কৰিবলৈ মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত ডাউনলোড হৈ যাব তো বন্ধুসকল তোমালোকে চাই লোৱা ইলেক্ট্ৰিচিটি বিলখন ডাউনলোড হৈ গ'ল বন্ধুসকল তোমালোকে এনেকৈ তোমালোকৰ ইলেক্ট্ৰিচিটি বিলখন ডাউনলোড কৰি ল'ব পাৰিবা আৰু বন্ধুসকল মই এতিয়া তোমালোকক দেখুৱাম তোমালোকে তোমালোকৰ ইলেক্ট্ৰিচিটি বিলখন পে'মেণ্ট কৰাৰ পাছত ৰিচিপ্ট কপিটো কেনেকৈ ডাউনলোড কৰিবা ইয়াৰ কাৰণে তোমালোকে কোনোবা এটা ব্ৰাউজাৰত যাব লাগিব ব্ৰাউজাৰ খুলি লোৱা মই গুগল ক্ৰোম ব্ৰাউজাৰ খুলি লৈছোঁ ইয়াত তোমালোকে লিখি দিব লাগিব appdcl.org appdcl.org লিখি তোমালোকে চাৰ্চ কৰি দিয়া চাৰ্চ কৰাৰ পিছত তোমালোকে ইয়াত appdcl যি আছে এই অপশ্যনটোত ক্লিক কৰি দিয়া মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকৰ তললৈ যাব লাগিব তললৈ যোৱা তললৈ গৈ ইয়াত এটা অপশ্যন দিয়া আছে চাই লোৱা প্ৰিণ্ট ডুপ্লিকেট ৰিচিপ্ট ইয়াৰ ওপৰত তোমালোকে ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছোঁ প্ৰিণ্ট ডুপ্লিকেট ৰিচিপ্ট ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে কনজিউমাৰ নাম্বাৰ দিব লাগিব তোমালোকৰ কনজিউমাৰ নাম্বাৰটো তোমালোকৰ ইলেক্ট্ৰিচিটি বিলত পাই যাবা সেইটো ইয়াত বহুৱাই দিবা মই ইয়াত বহুৱাই দিছোঁ মই কনজিউমাৰ নাম্বাৰ বহাই দিছোঁ ইয়াৰ পিছত তোমালোকে এই কাৰ্চৰৰ ওপৰত ক্লিক কৰি দিব লাগিব মই ক্লিক কৰি দিছোঁ ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব ইয়াত তোমালোকে তললৈ যাব লাগিব তললৈ যাবা তললৈ গৈ কিনে ইয়াত লিখা আছে ডাউনলোড ৰিচিপ্ট ইয়াত ডাউনলোড ৰিচিপ্টৰ ওপৰত ক্লিক কৰি দিবা তোমালোকৰ ৰিচিপ্টখন ডাউনলোড হৈ যাব তো মই তোমালোকক কৰি দেখুৱাই দিছোঁ চাই ল'বা মই ডাউনলোড ৰিচিপ্টৰ ওপৰত ক্লিক কৰি লৈছোঁ ক্লিক কৰাৰ পাছত ইয়াত চাই লোৱা ইয়াত ডাউনলোড হৈ গৈছে ডাউনলোড দেখুৱাইছে মই এতিয়া তোমালোকক অ'পেন কৰি দেখুৱাই দিম চাই ল'বা তোমালোকে চাই লোৱা এইখন ডাউনলোড হৈ গ'ল চাই লোৱা তো বন্ধুসকল তোমালোকে এনেকৈ তোমালোকৰ ডাউনলোড কৰি ল'ব পাৰিবা তো বন্ধুসকল আজিলৈ ইমানে আৰু বন্ধুসকল যদি তোমালোকে মোৰ চেনেলটোত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেলাইকনটো দবাই দিবা তো বন্ধুসকল আজিলৈ ইমানে থেংক ইউ টেক কেয়াৰ হেভ এ নাইচ ডে গুড বাই